সুপ্ৰভাত বন্ধু বান্ধৱীসকল মই অলকা বৰুৱা দাস আহকচোন আজি আমি একেলগে ফেটিশ সিজলাৰ বনাবলৈ শিকো প্ৰথমে আমি সামগ্ৰীখিনি গুটাই ললো তাৰ পিছত এই 200 গ্ৰাম পনীৰত আধা চামুচ নিমখ 4/1 চামুচ জলকীয়া গুৰি আৰু 1 চামুচ কৰ্নফ্লোৰ দি প্লে পনীৰখিনি মেৰিনেট কৰি ললো এইখিনি প্ৰায় 2 মিনিট সময় এনেদৰে মেৰিনেট কৰি ৰাখি থওক তাৰ পিছত এটা কেৰাহীত তেল গৰম কৰক আৰু এই বিনখিনিত আধা চামুচ মান নিমখ দি এইখিনি ভাজি লওক এতিয়া আমি এখন তাৱা গৰম কৰো তাত 2 চামুচ ভেজিটেবল অইল দি এই মেৰিনেট কৰি থোৱা পনীৰখিনি তাত এটুকুৰা কৰি দি সজাই দিম এইখিনি আমি অলপ ৰঙচুৱা হোৱালৈকে এনেদৰে তাৱাতে ৰাখিম আৰু এই সিজলাৰ প্লেটখন আমি গেছৰ ওপৰতে এইদৰে গৰম কৰি লম তাৰ পিছত এটা তাৰকা পেনত 2 চামুচ তেল দি সৰু পিঁয়াজখিনি আমি ভাজি লম ইয়াত আপোনালোকে প্ৰয়োজন অনুসাৰে অকণমান নিমখ দি দিব এইখিনি প্ৰায় 1 মিনিট সময় ভাজি ল'ব চাওঁচোন আমাৰ বিনখিনি হ'ল এই বিনখিনি আমি কাঢ়ি একাষৰীয়াকৈ ৰাখি থওঁ ঠিক সেই সময়তে আমাৰ পিঁয়াজখিনিও হৈ গ'ল এইখিনিও আমি কাঢ়ি পেলাই একাষৰীয়াকৈ ৰাখি থলো এতিয়া ফ্ৰাইং পেনখনত আমি 1 চামুচ বাটাৰ দিলো এই বাটাৰখিনিতে আধা চামুচ কটা নহৰু দিলো এইখিনি অলপ গৰম হ'বলৈ দি এমুঠিমান ধুই থোৱা পালেং শাক তাত ঢালি দিলো ইয়াতো অকণমান নিমখ দিব প্ৰয়োজন অনুসাৰে এইখিনি 1 মিনিট মান সময় এইদৰে ভাজি লওক তাৰপিছত আমি কাটি থোৱা আলুখিনিত আধা চামুচ নিমখ দি এই আলুখিনি ভাজি লম এই তাৱাত গৰম হোৱা পনীৰখিনি আমি অলপমান লৰাই ইলুটি হিলুটি কৰি দিম অলপ ৰঙচুৱা হোৱালৈকে এই তাৱাতে পনীৰখিনি ৰাখিম ইতিমধ্যে আমাৰ আলুখিনিও হৈছে গৈ চাগৈ আলুখিনি আমি কাঢ়ি থম তাৰ আগতে আমি এটা কেৰাহীত 3 চামুচ বাটাৰ দিওঁ এই বাটাৰখিনিত আমি বইল কৰি থোৱা 1.5 কাপ চাউল দিব লাগিব এই বাটাৰখিনি গলাৰ পিছত আমি ইয়াত আধা চামুচ গোটা জিৰা দিলোঁ আৰু এতিয়া ইয়াত মই ঘৰতে শুকোৱা পিঁয়াজৰ পাত 1.5 চামুচ মান ঢালিলোঁ এইদৰে পিঁয়াজৰ পাতখিনি আপুনি ঘৰত এইদৰে কাটি লৈ 4-5 দিন মান ৰ'দত শুকুৱাই বহু দিনলৈ ৰাখিব পাৰিব এতিয়া আমি ইয়াত এই 1.5 কাপ চাউলৰ ভাতখিনি ঢালি দিম এয়া আমাৰ ভাতখিনি হৈ গ'ল এতিয়া দীঘলকৈ কাটি লোৱা জাতিলাওখিনি আমি 4 চামুচ কৰ্নফ্লোৰ ঢালিম আৰু প্ৰয়োজন অনুসাৰে প্ৰায় আধা চামুচ মান আমি ইয়াত নিমখ ঢালিম নিমখ ঢালি ইয়াত অলপ পানী ছটিয়াই দিব
পানী ছটিয়াই এইখিনি অলপ হাতেৰে সানি ল'ব সনাৰ পিছত আপুনি গৰম কৰি থোৱা তেলখিনিত এইখিনি এটুকুৰা এটুকুৰা কৰি দি দিব আৰু এই সামগ্ৰীখিনি আপুনি একেবাৰে শেষত কৰিবলৈ থ'ব কাৰণ এইখিনি মচমচীয়া হ'লে খাবলৈ ভাল হয় আচলতে এইটো ৰেচিপি বনাবলৈ কেইবাটাও সামগ্ৰী গোটাই ল'ব লগা হ'ল সেয়েহে মই এপদ এপদকৈ বস্তুখিনি বনাই ৰাখি থলোঁ এতিয়া এই পেনটোত আপুনি এচামুচ বাটাৰ দিয়ক আৰু 1 চামুচ কটা নহৰু দিয়ক এতিয়া আপুনি এটা পাত্ৰত এইখিনি অলপ ৰঙচুৱা হ'বলৈ দিয়ক এতিয়া আপুনি এটা পাত্ৰত এচামুচ কৰ্নফ্ল'ৰ 4 চামুচমান পানী ঢালি মিশ্ৰণ বনাই লওক আৰু এইখিনি আপুনি সেই বাটাৰত ঢালি দিয়ক এইখিনি আপুনি লৰাই থাকিব নহ'লে তলত লাগি ধৰিব আৰু ইয়াত অকণমান নিমখ ঢালি দি লৰাই দিয়ক আৰু এটা বাটিত কাঢ়ি দিয়ক এতিয়া আপুনি এই সিজলাৰ প্লেটখন সজাবৰ কাৰণে ৰেডি হওক আচলতে এই লকডাউনৰ সময়ত মোৰ ঘৰতে হোৱা কবিৰ পাত বন্ধাকবি বিন নহৰু পিঁয়াজ পালেং শাক এই আটাইখিনি বস্তুৰে মই এই ৰেচিপিটো বনাবলৈ মন মেলিছিলোঁ সেয়ে আপোনালোককো দেখুৱালোঁ যদি ভাল লাগে অনুগ্ৰহ কৰি লাইক কৰিব মোৰ ঘৰত হোৱা বাৰীৰ বস্তুখিনিৰে বনোৱা এই ৰেচিপিটো কেনে পালে জনাবলৈ নাপাহৰিব Please like, share and subscribe to Pursuit from Home and ring the bell icon. Also leave your requests on the comment section. Thank you.